চ্যানেলৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ সকলোকে। একেবাৰে আজৰি হৈ ল'লোঁ আচলতে, আৰু অলপ মোৰ কাম আছে, কামবোৰ কৰি লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ মোৰ ভিডিঅ'টো চাই থাকক সকলোকে। Thank you.
আলু আৰু ডিম হৈছেগে আৰু খাম আৰু এতিয়া শেয়ার করল আপু নেক্সট ভিডিও লগ পাম বাই বাই গুড নাইট।